হ্যালো গাইজ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চেনেল দেৱজিৎ ব্লগ। গাইজ, অসমত নেৰানেপেৰাকৈ বহুত দিনৰ পৰা বৰষুণ দি থকাৰ ফলত বানপানী হৈ গৈছে। বানপানী আপোনালোকক বানপানী ভিডিঅ' দেখাম, চ' চাই থাকিব সেইসকলে কেনেকুৱা পৰ্যায়ত হৈ গৈছে। গাইজ, ফেনে ফুটুকাৰে পানী বাঢ়ি আহিছে, ইয়াৰ চব আহিছে, পানী ওফন্দি পৰিছে, বহুত পানী হৈ গৈছে। গাইজ, চাৰিওফালে বানপানী হৈ গৈছে।